নমস্কাৰ, মই নমিতা গগৈ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নমিতা ব্লগ এণ্ড টেষ্ট চেনেললৈ। আজি দেখা পালোঁ লৈছোঁ ৰাজমাহৰ এটি ৰেচিপি। এয়া কেনেকৈ বনালোঁ আপোনালোকক দেখাম। ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। এয়া বনাবৰ বাবে লৈছোঁ তেজপাত দুটা, বিলাহী কটা, পিঁয়াজ এয়া দুটা, বিলাহী দুটা, নিমখ, ৰচুন, আদা, জিৰা, মছলা, ৰেড চিলি, হালধি আৰু মিট মছলা। এয়া ৰাজমাহ আৰু আলু কুকাৰত দি লোৱা হৈছে। তেল দিছোঁ, তেলত তেজপাত দুটা দি দিছোঁ। এয়া দি পিঁয়াজ দিছোঁ, ৰিফাইণ্ড তেল দিছোঁ। সেয়া অকণমান দেৰি লৰাই দিম। সেয়া হালধি নিমখ আন্দাজ মতে দি দিব। অকণমান ৰঙা হ'বলৈ দিম। এয়া এতিয়া দিছোঁ নিমখ। বিলাহীখিনি মিক্সিত দি লৈছিলোঁ, এতিয়া ইয়াতে দি দিম। এইখিনি দি দিলোঁ বিলাহী মিক্সিত দিয়া। অকণমান সিজিবলৈ দিম, এইখিনি লৰাই দিছোঁ। অকণমান পানীটো শুকালে এই মছলাখিনি দি দিছোঁ। দি ভালকৈ লৰাই দিছোঁ। এতিয়া দিম ৰাজমাহ আৰু আলু বইল কৰি থোৱা, এয়া ইয়াত দি দিম। অলপ লৰাই পেলাই উতলিবলৈ দিব। আৰু 15 মিনিটমান দিয়াৰ পিছত খাবলৈ ৰেডি হ'ব। এয়া মোৰ হৈ গৈছে। ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।